চাকৰিটো নাপালোঁ। মাৰ সন্মুখত গৈনো কেনেকৈ কওঁ ছাৰ, এইবাৰো চাকৰিটো নহ'ল যিহেতু মই সমকামী নহয়, কিয়নো টেবুলৰ তলেৰে দিবলৈও মোৰ হাতত টকা নাই, নাইবা মাটি বাৰী বেছিও সিমানখিনি নহয় যিমানখিনিত চাকৰি এটা বিক্ৰী হয়। তথাপিও বৰ দৰকাৰ আছিল এটা চাকৰি। মাৰ কাপোৰ বোৱা টকাৰে আৰু নচলে ঘৰ, দেউতাৰ পেঞ্চনটোও হৈ নুঠিল। বিশ্বাস কৰক, অনলাইন আবেদনৰ বাবে যেতিয়া পইচা খুজি মাৰ ওচৰত থিয় হওঁ, নিজকে কুষ্ঠ লগা ভিক্ষাৰী যেন লাগে ছাৰ। মায়ে সৰুতে কৈছিল, পঢ়া শুনা কৰে যিয়ে চাকৰি পায় সিয়ে। আমি সাধাৰণ মানুহ ছাৰ, দুখীয়া লোক, কিন্তু জেনেৰেল OBC ST এইবোৰ কিহৰ ভাগ ছাৰ? MA পাছ কৰা বহুদিনেই হ'ল, এতিয়া ঘৰৰ বোজা। নাই নাই, নিশাৰ আন্ধাৰত খোজকাঢ়ি কল্ড ড্ৰিংকছ নাখাওঁ। তথাপি সন্ধিয়া দোকানত চিপছ এপেকেটো গুলি খাব নোৱাৰা হৈছোঁ ছাৰ, ওচৰ চুবুৰীয়াৰ বুবা। প্ৰেম কৰাৰ বিলাসিতা আমাৰনো কেনেকৈ থাকিব পাৰে ছাৰ? হজম কৰিবলৈ শিকি গৈছোঁ দুখ কষ্ট অনাদৰ। তথাপি হাঁহি এটা মাৰি কওঁ, মই ভালেই আছোঁ। বহুদিন হ'ল পৰিয়ালৰ সৈতে একেলগে এসাঁজ নোখোৱা। নিশা চৰৰ দৰে যেতিয়া ঘৰ সোমাই টেবুলত সাজি থোৱা ভাতসাজ খাওঁ, নিজকে কয়দী যেন অনুভৱ হয় ছাৰ। অফিচে অফিচে দৌৰিছোঁ, ইণ্টাৰভিউ দিছোঁ, উভতিছোঁ। ঠিকনা বিচাৰি যেতিয়া মোবাইলত চাৰ্চ কৰোঁ, লগৰজনে কয়, কাম নাই ভাই, আমাৰ বাবে প্ৰেছাৰ দিবলৈ কোনো নাই। তথাপিতো অকণমান সহানুভূতি বিচাৰোঁ, অনুনয়ৰ সুৰেৰে সোধোঁ, চাকৰিটো হ'বগৈনে ছাৰ? ফাৰ্ষ্ট ক্লাছ পাওঁতে মায়ে খুৱাইছিল চুবুৰীয়াক চাহ, সেই মাৰ মুখৰ হাঁহিটি আকৌ এবাৰ চাব বিচাৰোঁ ছাৰ। অট্টালিকা নালাগে, দামী গাড়ীও নালাগে, সৰু চাকৰি এটা লাগে ছাৰ, কেৱল জীয়াই থাকিবৰ বাবে।